গুড মর্নিং বন্ধু বান্ধবী সকল, আশা করো সকলো ভালে আছে আর সকলো ভালে থাকাটোই বিচাৰো। মোৰ চেনেলৰ নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু এতিয়া ভিডিওটো আৰম্ভ কৰিবলৈ ওলাইছো আৰু বহুত দেৰিয়ে হৈছে আৰম্ভ কৰা। আৰু আজি মানে মই কি হল ভাবি ভাবি মানে বহুত কল্পনা কৰি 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 মোৰ মানে একদম কেনেকুৱা কল্পনা কৰিছো আৰু নামো কল্পনা আৰু কল্পনাও বহুত কৰিছো। আৰু কি কল্পনা কৰিছো আপোনালোকক তাৰে অকণমান আভাস দিওঁ কি বুলি কম এতিয়া। আৰু মোৰ গাটো গা নোম মানে শিয়ৰি আহিছে, কথা কেইটামান আপোনালোকৰ আগত পাতিবলগীয়া আছে। প্ৰথম কথাটো হ'ল মোৰ ভিডিঅ'সমূহ চাই আপ্লুত হৈ এগৰাকী কণমানি ঘৰ বাৰী চব এৰি পেলাই আহি পেলাই এতিয়া বৰ্তমান মোৰ বাসগৃহত, আপোনালোকক এতিয়া নেদেখুৱাওঁ, আহি পেলাই পাই গ'লহি এটা কণমানি সতি। আৰু কণমানিটোৰ বয়স হৈছে 3 বছৰ আৰু তেখেত আহিছে লখিমপুৰৰ পৰা। আৰু মোৰ এতিয়া যোনভাগ মই আশ্ৰয় গৃহ বনাইছোঁ আৰু সেই বনোৱাৰ নামত মানে বনাবলৈ যেতিয়া ওলাইছোঁ আৰু ভাবিছিলোঁ কেইদিনমান গোটেই প্ৰচেছখিনি কৰি লওঁ, কিন্তু নাই, এতিয়া মোৰ ৰখি থকাৰ সময় নাই। আৰু সেয়েহে ভাবিছোঁ আপোনালোকৰ আগতো অৱগত কৰোঁ কথাটো। কণমানিগৰাকী পালেহি, তেওঁৰ ঘৰ হ'ল লখিমপুৰত। আৰু কোন জেগা মই বৰ্তমান নকওঁ। আৰু মই আমাৰ নগাঁৱৰ যিগৰাকী এছ পি বাইদেউ লীনা ডোলে বাইদেউৰ লগতো মই ইতিমধ্যে আলোচনা কৰিছোঁ আৰু অতি সোনকালে আপোনালোকে দেখা পাব আৰু মই আশ্ৰয় গৃহটোৰ নাম কি দিম। গতিকে আপোনালোকে ভিডিঅ'সমূহ চাব, আৰু কথা আছে মোৰ আপোনালোকৰ লগত। গতিকে মই এতিয়া এফালে যাবলৈ ওলাইছোঁ আৰু আপোনালোকক যে মই কৈছিলোঁ ৰাইডত যাম বুলি, আৰু তাৰ কাৰণেতো কিবা কেইটামান কিনিবই লাগিব, হয়নে নহয়? যিহেতুকে স্কুটি লৈ যাম, মই অকলে যাম বুলি ভাবিছোঁ, সেইকাৰণে ভাবিছোঁ কিবা কেইটামান কিনো আৰু কিনো কিনো আপোনালোকক দেখাম বাৰু। সেইকাৰণে এতিয়া ওলাইছোঁ কিনিবলৈ। আৰু এতিয়া বেছি পইচা পাতি খৰচ কৰিব নোৱাৰোঁ আৰু, কাৰণ মোৰ এতিয়া সংসাৰখন বেছি বাঢ়িছে, বহুত বাঢ়িলে সংসাৰ। আৰু সেইকাৰণে ভাবিছোঁ এতিয়া অকণমান মানে হেৰিটো আৰু খৰচৰ সীমাটো অকণমান কমাব লাগিব। আগতেও বাৰু সীমিতই কৰোঁ, ইমান অৰাজক নকৰোঁ, তথাপিতো এতিয়া যিটো আগতে 10 টকা কৰিছিলোঁ এতিয়া 5 টকা কৰিব লাগিব। কাৰণ মোৰতো চিন্তা কৰিলে নহ'ব, মোৰ লগত যোনসকল মোৰ সহায় বিচাৰি আহিছে তেখেতসকলকোতো মই ভালকৈ ৰাখিব লাগিব, আনিলেইতো নহ'ব, বহুতখিনি কথা আহি পৰে। সেইকাৰণে অকণমান এতিয়া হাতটো ধৰি পেলাই চলিব লাগিব। আৰু তথাপিতো পিন্ধিবও লাগিব, খাবও লাগিব, ফুৰিবও লাগিব, হয়নে নহয়? তথাপিতো এতিয়া আপোনালোকক কৈছোঁ, ব'লক মই কি কি বজাৰ কৰোঁ আপোনালোকক দেখাম। আৰু তাৰ গৃহটোৰ কাৰণেও কিবাকিবি কেইটামান ল'ম, দোকানত সোমাম মই, ইটা বালি চিমেণ্ট টিমেণ্ট সব কিনিব লাগিব আজি। গতিকে ওলাইছোঁ সেইকাৰণে, আৰু চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে। আৰু আপোনালোকৰ লগত মানে মই কেইটামান কথা পাতিমহি, ঘৰলৈ আহি লওঁ তাৰপাছত পাতিম। গতিকে ব'লক এতিয়া আপোনালোক মোৰ লগত। এতিয়া ৰাতি 8টা বাজিছে আৰু এতিয়াও মানে মই গাড়ীত ঘূৰি ফুৰিছোঁ এটা কথাৰ কাৰণে, মানে আপোনালোকতো কৈছে কথাখিনি। আৰু মোৰ যিকেইটা বস্তু কিনিবলৈ গৈছিলোঁ, আৰু জোতাযোৰ আছে, আপোনালোকক কওঁ কি কি আছে, জোতাযোৰ আছে আৰু হেলমেটটোও আছে। তথাপিতো কাপোৰযোৰ চাইছিলোঁ ৰাইডত যোনযোৰ কাপোৰ পিন্ধে, কিন্তু এক্সেলত নাই, সেইকাৰণে এতিয়া থৈ আহিছোঁ, কাইলৈ আনি দিম বুলি কৈছে। কাইলৈ মানে ভাতিবেলা 3টা বজাত মাতিছে আৰু কৈছে কাইলৈ লৈ যাবহি। এতিয়া এক্সেলত নাই আৰু এইবিলাক মানে এল চাইজৰ মোলৈ সৰু সৰু হৈছে, অলপ চাইছিলোঁ এল চাইজৰ কিটাও চাইছিলোঁ, কিন্তু টাইট হয় মানে অলপমান, সেইকাৰণে মানে এক্সেলটো হ'লে বেছি ভাল। আৰু তাৰ পৰা বাহিৰে আহিছোঁ মোৰ মা ঘৰলৈ এটা কথাৰ কাৰণে আহিছোঁ। মই মানে যঁতৰ কেইটামান, যঁতৰ চেৰেকী উঘা এইবিলাক বস্তু মই আপোনালোকক কৈছিলে অকণমান মানে পুৰণা বস্তু পেলাই সংৰক্ষণ কৰি থ'ম বুলি। আৰু মায়ে মানে পাইছে, পাই পেলাই বোলে ধুনীয়াকৈ চাফা চিকুণ কৰি থৈছে, ফোন মাৰিলে কৈছে মাইনা মই পাই থৈছোঁ লৈ যাবাহি। গতিকে সেইকেইটা আনিবলৈ বাহিৰে সেইকেইটা আনিবলৈ আহিছোঁ আৰু আপোনালোককো দেখাম। আৰু তাৰপিছত তাঁতৰ শাল এখন পাইছোঁ, কিন্তু এতিয়াতো গাড়ীত লৈ যাব নোৱাৰিম তাঁতৰ শালখন, তাঁতৰ শালখনো আপোনালোকক দেখাম। এতিয়া মানে উঘা 4টা থৈছে আৰু যঁতৰটো আছে, তাৰপিছত চেৰেকী, তেনেকৈ সেইকেইটা বস্তু আছে আৰু। গতিকে ব'লক এতিয়া আপোনালোক মোৰ মাৰ ঘৰলৈ ব'লক। আপোনালোকক আৰু এটা কথা কওঁ দেই, কাকুলে যোনটো ঢোল লৈছিলোঁ, কাকুলেতো আপোনালোকক কৈছোঁৱে মই 7000 দি এটা ঢোল লৈছিলোঁ। আৰু সেই ঢোলটো কি হ'ল, কাকুৱে মানে বজাবলৈকে নাপালে, মোৰ ভাইটিয়ে লৈ আহিলে ঢোলটো, কৈছে বোলে কাকুৱেনো ক'ত বজাব, কাকু নাই ঘৰত, ময়ে বজাওঁগৈ বুলি সি এসপ্তাহমান ৰাখালে। ৰখোৱাৰ পিছত এতিয়া আমাৰ ঘৰলৈ মানে মই ঢোলটো কালি লৈ গ'লোঁ আৰু আপোনালোকক দেখামগৈ, অকণমান বজামো। আৰু যিহেতুকে আগতে অকণমান এনেই মানে আৰু বজাইছিলোঁ, এনেই বজাইছিলোঁ বাৰু, চেওঁতে ইমান বুলি বোলে সেইটো বুলিবলৈ নাই, তথাপিতো আপোনালোকক অকণমান বজাই শুনাম। তাৰপিছত ঢোলটোও ল'লোঁ আৰু কাকুহঁতো আহি আছে কাইলৈ, কাকুৱে মোক কৈছে আৰু মাই ঢোলটো আনি থলা নে নাই, বোলো থলোঁ, কৈছে গৈ পেলাই মানে চাবহি আৰু, ফটো দিছোঁ আৰু তাক ধুনীয়াকৈ, কাৰণ সি দেখাই নাপালে, বাহিৰে ভাইটিয়ে লৈয়ে গ'ল, কাকুৱেনো ক'ত বজাব, এতিয়া কাকুহঁত ঘৰত নাথাকিবই, সেইবুলি সি লৈ গ'ল। কালি ঢোলটো মই ঘৰলৈ নিলোঁ, আপোনালোকক ধুনীয়াকৈ দেখাম ঢোলটো, আৰু কাকুহঁতো কাইলৈ আহি আছে, তাৰপিছত ধুনীয়াকৈ ভিডিঅ'সমূহ দি থাকিম আৰু, পাই চাই থাকিব আপোনালোকে। আৰু দায়িত্বটো বাঢ়িলে কৈছোৱে, গতিকে ব'লক এতিয়া ধুনীয়াকৈ চেৰেকীকেইটা মানে উঘাকেইটা লৈ লওঁ, লৈ পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ একদম, ব'লক। এতিয়া পাই গ'লোহি একদম মায়ৰ ওচৰ, মানে মায়ৰ ওচৰ পালোহি, মায়ে মানে উঘাকেইটা ঠিক কৰি থৈছে, উঘাকেইটা লৈ যাওঁ, আকৌ আহিম আৰু 6 তাৰিখে ৰাতি থকাকৈ আহিম,
ফাংচন চাবলে ছয় তারিখে ৰাতি থকাকে আহিম আকৌ ঘৰটো এৰি থৈ আহিছো আপোনালোকে গম পায় নহয় আৰু চুৰ চাপাৰি কিমান হৈছে সেইকাৰণে মানে পটাপট বস্তুকেইটা লৈ লওঁ আৰু বোলক এতিয়া দিয়ক গৈ বস্তুকেইটা লৈ পেলাই আপোনালোকক দেখাই আছো ৰব দেই ভিতৰলৈ সোমাই সোমাই আহি আছো আৰু ডাঙৰ বোৱাৰী মানে ভাত বনাই আছে উৎপাতকে একদম ওলাই আহিছে উৎপাতকে ওলাই আহিছে আৰু মায়ে দেখাই দিওঁ বোলে এয়া চাওক একে আগৰ দিনৰ এয়া দেখিছে এয়া কি সুন্দৰকে এতিয়া একদম ঘৰত ঘৰ সজামগে আপোনালোকে চাই থাকিব গতিকে বলক এতিয়া একদম ধুনীয়াকে ঘৰতে লগ পাই আছো বলক ৰাণী কৰিলো এতিয়া উৎপাতকে ঘৰ পালোহি ঘৰ পাই পেলাই চাওক প্ৰথমতে দেখাবলৈ লৈছো এইয়া চাওক আগৰ দিনৰ ক'ত যে কি বস্তু যে বিচাৰি বিচাৰি ফুৰিছো আৰু মই মাইক প্ৰথমতে ভাইটিক ক'লো বোলো ভাইটি মাইক কবিচোন এনেকে মোক পুৰণা বস্তু কিছুমান লাগে যঁতৰ চেৰেকী উঘাকে তেনেকে তাৰপিছত ভাইটিয়ে ক'লে যে ৰাতিপুৱা মায়ে এতিয়া ওলাই যিহেতুকে গ'লো প্ৰথমতে ৰাতিপুৱা মায়ে ক'লে কেইটামান মাইনা আছিলে মই পানীত তিয়াই থৈছো বোলো হ'ব মই যদি যাওঁ মানে লৈ আহিম আৰু সেইফালে গ'লে এতিয়া ঘপককে মানে সোমাই আহিলো যিহেতুকে মই গৈছিলোঁ এই কামত ইটা বালি চালি চব ঠিক কৰি থৈ আহিলোঁ সেয়া আৰু আপোনালোকে দেখা পাব আৰু আৰু সকলোখিনি ভিডিঅ' কৰি উঠিবলৈ সম্ভৱো নহয় ভালো নালাগে গোটেইখিনি ঠিক ঠাক কৰিলোঁ যি বস্তুৰ দাম আৰু তথাপিতো বনাবতো লাগিবই তাৰপিছতে একেটা ৰাস্তাতে গৈছোঁ যেতিয়া সোমাই পেলাই একদম পটাপটীয়া লৈ আহিছোঁ আগতে চাওক আগতে এনেকৈ এনেকৈ পূৰা লওঁ ইয়াৰ হাতেৰে এতিয়াহে বাৰু অকণ অসুবিধা হৈছে আগতে এনেকৈ এনেকৈ পূৰা লওঁ ইয়াৰ এয়া পালোঁ তাৰপিছত এইকেইটা হ'ল উঘা চাৰিটা আছে মায়ে কৈছে এইকেইটা ভাগি ভাগি গৈছে অকণমান মই ঠিক কৰি দিওঁ মাইনা বোলো নালাগে মই গাঁঠি দি দি ঠিক কৰি ল'ম কাৰণ এইবিলাক অভ্যাস আছে আগতে কৰোঁ এনেকৈ এয়া চাৰিটা তাৰপিছতে মই ঢোলটো দেখাবলৈ লৈছোঁ এইটো ঢোলটো চাওক অকণ বজাই দিওঁ নেকি আৰু এইফালে মাতটো এয়া কাকো কাজে দেখুৱালোৱে ভিডিঅ' কল কৰি আনিলোঁ বুলি এইটো আৰু ভাইটিয়ে কি সুন্দৰকৈ থৈছে চাওক দেখাই আছোঁ চাওক আৰু এইটোৱে ঢোলটো চাওক কি সুন্দৰকৈ সি একদম গামোচা বান্ধি থৈছে আৰু এইটো এতিয়া কাকোৱে আহি কাইলৈ বজাবহি আৰু চাওক ধুনীয়াকৈ এতিয়া মোৰ ৰুমলৈ আহিলোঁ আহি পেলাই আপোনালোকক ক'বলৈ ওলাইছোঁ যোনজনী কণমানি লখিমপুৰৰ পৰা আহিছে লখিমপুৰৰ পৰা আহিছে এটা তিনিবছৰীয়া সন্তান লৈ ল'ৰা সন্তান বহুত মৰম লগা আৰু বৰ্তমান মোৰ বাসগৃহত আহিলে অথনি আহি পেলাই কিন্তু মই বেলেগত থৈছোঁ কাৰণ মোৰ অকণমান অসুবিধা ঘৰত আৰু গোটেই প্ৰচেছখিনি কৰিব লাগিব সেইকাৰণে মই ধুনীয়াকৈ হ'ম মানে ধুনীয়াকৈ থৈছোঁ ভাল আমাৰ মানে হেৰি ঘৰতে থৈছোঁ নিজৰ ঘৰতে থৈছোঁ কিন্তু বৰ্তমান মোৰ ঘৰত নহয় মানে মোৰ নিজৰ পৰিয়ালৰ মানুহৰ ঘৰতে থৈছোঁ আৰু বহুত সুন্দৰকৈ আছে আৰু মোক পাই বহুত ভাল পাইছে তাই আৰু তাই বুলিয়ে কৈছোঁ আৰু নিজৰ সন্তানৰ নিচিনাকৈ তেতিয়া ৰাখিবই লাগিব আৰু এতিয়া ভাবিছোঁ ঘৰটোৰ লগতে মই যোনটো এতিয়া মানে আশ্ৰয় গৃহটোৰ লগতে মই কি কৰিছোঁ অনাথ বুলি ক'লে অকণ বেয়া লাগে সেইকাৰণে আশ্ৰয় গৃহ বুলিয়ে কৈছোঁ সেই আশ্ৰয় গৃহটোত কি কৰিম এখন দোকানো দি দিম আৰু তাৰ বাদেও মানে তাঁতৰ শালৰ পৰা আদি কৰি দহি বটা কাম বহুত জানে কণমানিজনীয়ে বহুতখিনি জানে মাইনাজনীয়ে সেইকাৰণে গোটেইখিনি তাইক সুবিধাটো কৰি দিম এটা মেচিন কিনি দিম যিমানখিনি পাৰোঁ তেনেকৈ কৰি দিম আৰু তাঁতৰ শাল চাঁতৰ শাল লাহে লাহে সেইবিলাক হৈ থাকিব কিন্তু মেইন পইচাটোৰ লগতে কথা আৰু ইমানখিনি তেনেকৈ মই ক'তনো আৰু ইমানখিনি পাম হয়নে নহয় যিখিনি সামৰ্থ্য অনুযায়ী মই তেনেকৈ সুবিধাকণ কৰি দিম আৰু কাৰণ কণমানিটোক পঢ়াব লাগিব ভৱিষ্যতৰ কথা আছে সেয়াই আপোনালোকক মই ক'লোঁ কথাখিনি আৰু আপোনালোকে আশীৰ্বাদ কৰিব মোৰ মানে কি বুলি ক'ম আৰু এতিয়া সেই এগৰাকীটো আজি ওচৰ পালেহি চাওক কি ভাল পাইছে মই নাজানো মোক কিমান ভাল পায় এগৰাকীটো আজি মোৰ ঘৰত আৰু তাৰ বাদেও আৰু চাৰিগৰাকীৰ খবৰ আছে আৰু সেই কেইগৰাকীৰ এতিয়া মোক ফোন নম্বৰ দিছে আৰু মই মই কৈছোঁ তোমালোক নিজে আহিবা মই তেনেকৈ আনিবলৈ গ'লে মোৰ প্ৰব্লেম হ'ব তথাপিতো আৰু গোটেইখিনি চাই চিতিহে আনিব পাৰিম হয়নে নহয় থকাৰ সুবিধাখিনি ধুনীয়াকৈ কৰি ল'ব লাগিব এতিয়া কাইলৈ আকৌ কাৰেণ্টৰ ওচৰলৈ যাওঁ দমকলটো এতিয়া সুবিধা কৰিছোঁ বহাইছোঁ সেইখিনি গোটেইখিনি কৰি লওঁ তাৰপিছত ধুনীয়াকৈ আপোনালোকক দেখাম আৰু আৰু তাৰ উপৰিও এতিয়া আজি ভাবিছোঁ যোনসকলে মোক মানে কমেণ্ট কৰিছিলে তাত কেইটামান কমেণ্ট মই আজি নপঢ়াকৈ থাকিব নোৱাৰোঁ পঢ়িবই লাগিব আৰু মই এই ভিডিঅ'টোৰ মাধ্যমেৰে কৈছোঁ সকলোকে মই ইমানখিনি হেৰি নহ'ব মানে কেপাচিটি আৰু যিমান আহিম বুলি ভাবিছে যদি তোমালোকে ইমান কষ্ট মানে যিসকলে অলপ অলপ কষ্ট পাইছে তথাপিতো তেনেকৈ মেনেজ কৰি থকা আৰু উপায়টো নাই হয় আৰু যিসকলে একেবাৰে থাকিবলৈ নাইকিয়া তেখেতসকলৰ কথাটো মই কোৱা নাই তেখেতসকলৰ কাৰণে আশ্ৰয় গৃহটোৱে বনাইছোঁ যিমানখিনি পাৰোঁ তেনেকৈ ৰখাবলৈ চেষ্টা কৰিম আৰু
বেছি হৈ গ'লেওতো চাগে চাব লাগিব আৰু সুবিধা, তেনেকৈতো এৰি দিব নোৱাৰোঁ, হয়নে নহয়? আৰু এইটো কথা নহয় যে মোৰ ওচৰলৈ অহাৰ পিছত মই আকৌ দলনিৰ পোনাৰ দৰে এৰি দিওঁ, সেইখিনি নহয়। লাগিলে ময়ে কষ্টত থাকোঁ, মই তেওঁলোকৰ মুখত হাঁহি বিৰিঙাব বিচাৰোঁ, ধুনীয়াকৈ ৰাখিবলৈ বিচাৰোঁ। আৰু তেওঁলোকৰ যেতিয়া সেই হাঁহি মুখখন দেখি মোৰ অন্তৰখন বহুত ভৰি পৰিব, বহুত মন আছিলে মানে তেনেকৈ বনাবলৈ। কিন্তু আজি যেতিয়া কণমানিজনী আৰু কণমানিটোৰ মুখখন দেখিলোঁ, তেতিয়া মানে একদম নিজকে ইমান ভাল লাগিছে নহয়, আৰু কেনেকৈ থ'ম, কি কৰিম, সেয়াই। গতিকে এতিয়া অকণমান বাজেটটো কমাইছোঁ আৰু চখ কৰাটো আৰু দেই। তাৰপিছত এতিয়া আহকচোন বাৰু, পিছত ক'ম আৰু সেইখিনি কথা, ভালকৈ ভাঙি পাতি ক'ম আৰু। কিন্তু এতিয়া কমেণ্ট কেইটামান আজি মই পঢ়ি দিওঁ, গতিকে আহকচোন আপোনালোকে মতামতটো দিব মোক। আৰু আপোনালোকক এইখিনিতে আৰু এটা কৈছোঁ দেই, তেনেকৈ ৰখালে ভাল হ'বনে নহয় আপোনালোকে ক'ব দেই মোক কমেণ্ট কৰি পেলাই। মানে এতিয়া বহুত কথা আহি পৰে, কাৰণ কণ কণ ছোৱালী, হয়নে নহয়, গোটেই ভৱিষ্যতটো পৰি থাকে, তেওঁলোকৰ ভৱিষ্যতৰ কথা আছে। তথাপিতো এইকণকে আগবঢ়াইছোঁ আৰু সহায়ৰ হাতটো, আপোনালোকে মতামতটো দিবচোন। লাহে লাহে চৰকাৰৰ পৰা সুবিধাটো হেৰি কৰিম আৰু, এতিয়া কিন্তু মোৰ নিজৰ ফালৰ পৰা সেইখিনি মই কৰিম, মানে সেয়াই আপোনালোকক কৈছোঁ। আৰু আহক এতিয়া কমেণ্টসমূহ পঢ়োঁ। এইখিনিতে আপোনালোকক মই পাহৰিয়ে গৈছিলোঁ, আৰু এটা কথা কওঁ, মই যে স্কুটি লৈ পেলাই অকণমান যাম বুলি কৈছিলোঁ, ফুৰিবলৈ যাম বুলি কৈছিলোঁ, আৰু ক'ত যাম জানেনে, ৰাইড বুলিয়ে কৈছোঁ আৰু, মই যাম গোলাঘাট, বোকাখাট হৈ পেলাই গোলাঘাটলৈ যাম, আৰু গোলাঘাটতে থাকি পেলাই আৰু ক'ত ক'ত যাম আপোনালোকক জনাই থাকিম আৰু চাই থাকিব ভিডিঅ'সমূহ। প্ৰথমতে মই আমাৰ ঘৰৰ পৰা ওলাই একদম ডাইৰেক্ট গোলাঘাটতে ৰখিমগৈ, গতিকে ভিডিঅ'সমূহ চাই থাকিব, কাইলৈ পৰহিলেও হৈ যাব পাৰে কিন্তু দেই, গতিকে চাই থাকিব, মিছ নকৰিবা ভিডিঅ'সমূহ। আৰু এতিয়া আহক কমেণ্টসমূহ পঢ়োঁ। প্ৰথমৰ কমেণ্টটো মই পঢ়িবলৈ লৈছোঁ, লিখিছে, কোনে লিখিছে মই নকওঁ কিন্তু দেই, মা মই বহুত বিপদত পৰিছোঁ, প্লিজ কল কৰিবচোন, কালি মই নাম্বাৰটো দিছিলোঁ, পালানে নাই, মা মোক আপোনাৰ ওচৰলৈ একেবাৰে লৈ যাওক, মা মই বহুত কষ্টত আছোঁ দেই, আৰু কি বুলি ক'ম আৰু সোনকালে আনিয়ে চোৱা তোমাক দেই। তাৰপিছতে আৰু আছে, মই আৰু এজনে লিখিছে আৰু দেই, আৰু তেখেতে তেওঁ লিখিছে, মই আপোন নিবেদিতা বৰাই লিখিছে দেই, মই আপোনাৰ আৰু আগৰ গৰাকীৰ নামটো নক'লোঁ বাৰু, আৰু কিছু কিছু নাম ক'ব নোৱাৰোঁ তেনেকৈ, মই আপোনাৰ ভিডিঅ'বোৰ ডেইলি চাওঁ, মনত কিবা এটা শান্তি লাগে আপোনাৰ মৰমীয়াল মাতষাৰ শুনিলে, জীৱনত বহুত কষ্ট পাইছোঁ কিন্তু আপোনাৰ ভিডিঅ'বোৰ চালে যেন নতুনকৈ জীয়াই থকাৰ প্ৰেৰণা পাওঁ। ইমান সুন্দৰকৈ লিখিছে কণমানিজনীয়ে, সুন্দৰ প্ৰেৰণা পাওঁ, টিভি চোৱাই বাদ দিছোঁ মা, অকল আপোনাৰ নতুন ভিডিঅ'টো কেতিয়া আহে ৰৈ থাকোঁ চাবলৈ, মোৰ আপোনাক লগ পোৱাৰ বহুত ইচ্ছা আছে, মোৰ ঘৰ নগাঁৱৰ মেইন টাউনতে হয়, বেয়া নাপালে আপোনাৰ কণ্টেক্ট নাম্বাৰটো দিবচোন দেই, লাভ ইউ মা, বহুত বহুত ধন্যবাদ নিবেদিতা বৰা, আৰু তোমাৰ কণ্টেক্ট নাম্বাৰটো প্ৰথমতে দিবা, মই তোমাৰ ঘৰলৈ নিশ্চয় যাম দেই। আৰু কণমানি এজনী লিখিছে, গাৰ্ডেনিং উইথ লিপিকা, আপোনাৰ দৰে ইমান মৰমীয়াল মানুহ আজিকালি নাই বুলিয়ে ক'ব পাৰি, সদায় নিৰোগী হৈ থাকক মা, তাকেই কামনা কৰিলোঁ দেই, বহুত বহুত ধন্যবাদ। আৰু টুটুমণি ৰয়ে লিখিছে, বহুত ভাল লাগিল বৰমা, সোনকালে সুকলমে যাতে শ্বৰ্ট ফিল্মখন আমাৰ মাজলৈ লৈ আহে, চাবৰ বাবে বহুত আশা কৰি আছোঁ, আপোনাৰ প্ৰতিটো ভিডিঅ' চাওঁ মই, আৰু এতিয়া মোৰ স্বামীয়েও আপোনাৰ ভিডিঅ' চাই থাকে, ধন্যবাদ দেই, আপোনাৰ পৰা বহুত নজনা কথা শিকিব পাৰিছোঁ, আৰু আগলৈ যাতে আপোনাৰ ভিডিঅ'ৰ পৰা বহুতো নজনা কথা শিকিবলৈ পাম বুলি আশা ৰাখিছোঁ, লাভ ইউ বৰমা, মোৰ মাৰ দৰে আপুনি, থেংক ইউ। ইমান সুন্দৰকৈ লিখিছে, ইমান মৰম কৰিছে, বহুত ভাল লাগিছে। মিষ্টাৰ এণ্ড মিছেছ হাজৰিকা, ৰাতি সপোনত আপোনালোকৰ ঘৰত যোৱা দেখিছিলোঁ, মই সদায় আপোনাৰ ভিডিঅ' চাওঁ, বহুত ভাল লাগে, আপোনাৰ লগ পাবলৈ বহুত মন আছে, আপোনাৰ সঁচাই বহুত ভাল, পাখি বহুত লাকি হয়, আপোনাৰ নিচিনা শাহুমা এগৰাকী পাছে হয় নেকি। আৰু তাৰপিছতে লিখিছে আৰু এগৰাকীয়ে, বহুত বহুত ধন্যবাদ মাইনা, দা গুড ৰেড গুড ৰড নে কি লিখিছে, গুড ৰেড বা তুমি যেনেকৈ আমাক হেল্প কৰা সেইকাৰণে ভগৱানে তোমাক চকু মেলি চাইছে, আৰু ভাল ভাল কাম কৰি যোৱা বা, আজি মোৰ কাৰণে এটা ভাল দিন, মোৰ আজি এটা ইণ্টাৰভিউ আছিল, ভাল হৈছে, আৰু একদম গড ব্লেছ ইউ দেই দেহা, তোমাৰ যাতে ইণ্টাৰভিউটো মানে ভালকৈতো ভাল হৈছে বুলি কৈছাই, আৰু ভগৱানক প্ৰাৰ্থনা কৰিছোঁ তুমি সফল হোৱা আৰু তোমাৰ অতি সোনকালে চাকৰিটো হওক আৰু দেই, মিঠাই খাবলৈ যাম, নহ'বা তুমিয়ে লৈ আহিবা মিঠাই দেই।
সেয়াই বহুত ভাল লাগিছে আৰু বহুত বহুত ধন্যবাদ ইমান সুন্দৰ সুন্দৰ কমেণ্ট কৰিছে ইমান মোক বিশ্বাসত লৈছে আৰু আপোনালোকৰ বিশ্বাসখিনিয়ে বুকুত বান্ধি পেলাই মই মোৰ কামখিনি যাতে মই সফলভাৱে মোৰ মানে লক্ষ্য স্থানত উপনীত কৰিব পাৰোঁ সেইটোৱে মই আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আৰু এতিয়া আহিছোঁ জন্মদিনলৈ 29 এপ্ৰিলত যোনসকলৰ জন্মদিন কণ কণ শিশুৰ পৰা বয়োজ্যেষ্ঠ সকলোলৈকে মোৰ ফালৰ পৰা হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আৰু প্ৰভু ভগৱন্তই যাতে সকলোৰে মনৰ কামনা পূৰণ কৰক সকলোকে যাতে নিৰোগী কৰি ৰাখক সেইখিনিয়ে সদায় ক'বলগীয়া আৰু আজিলৈ আপোনালোকলৈ মই ইমানখিনি আগবঢ়ালোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ ধামাকা ভিডিঅ' এটা লৈ আজিলৈ বাই বাই শুভৰাত্ৰি।